প্ৰিয় দৰ্শক, মিক্সিত পিঠাগুড়ি খুন্দি লগে লগে পুৰিব পৰা নাছিলোঁ। 12 ঘণ্টা ষ্টীলৰ কাঁহীৰে ফ্ৰিজত ঢাকি ৰাখিছিলোঁ। তাৰপিছত এটাও পিঠা নুঠিল। জনাসকলে জানেই এনে পৰিস্থিতিত কি কৰিব লাগিব, কিন্তু শিকাৰুসকল উপকৃত হ'ব বুলি ভাবিয়েই মই কি কৰিলোঁ আপোনালোকক দেখুৱাইছোঁ। পিঠাগুড়িখিনি পানীৰে মোহাৰি চালনীত অলপ অলপকৈ চালি চালি মই পিঠা পুৰিবলৈ লাগি গ'লোঁ। টাৱাৰ ওপৰত চালনীৰে চালি লোৱা নাই, হাতা আৰু চামুচো ব্যৱহাৰ কৰা নাই। হাতেৰে পিঠাখিনি মেলি দিছোঁ, সেইকাৰণে যিমান মিহি হ'ব লাগে সিমান মিহি হোৱা নাই। আজিকালি থিয় হৈ কাম কৰিবলৈ অলপ অসুবিধা পাওঁ। ফ্ল'ৰত গেছ ষ্ট'ভটো নমাই লৈছোঁ, পীৰা পাৰি বহি লৈছোঁ, অলপ অলপ পিঠাগুড়ি চালিছোঁ, অলপ অলপ পুৰিছোঁ। এইদৰেই পিঠা হৈ গ'ল। বছৰেকৰ বিহুৰ দিনা কেইটামান হেঁচা পিঠা নিজ হাতে পুৰি ল'ব পাৰিলে মনটো খুবেই ভাল লাগে। পিঠাকেইটা দেখিবলৈ যেনেকুৱাই নহওক লাগে, মোৰ 42টা পিঠা ওলালে। এইকেইটা পিঠাৰ পৰাই মই থাপনাত আগবঢ়াই দিব পাৰিম। ঘৰৰ মানুহখিনিয়ে খাব পাৰিব, আলহী অতিথিয়েও খাব পাৰিব, মন গ'লে দুটামান আনকো দিব পাৰিম। ধন্যবাদ।